আৰু যদি আপোন আছে নাই কাম ইয়াত কো সুবিধা আছে ইতিয়া আপোনা মই 2005 চনৰ পৰা এটা হাম্ব কৰে কিছু জানে ছাত্র সুবিধা গুলো অতি নলাব পাৰে ইতিয়া মই সকলোৱে পৰা আৰু কাগজতে লিখি কৰিছে কি কৰিছে নাজানো মই প্ৰশ্ন লিখি কৰিছে মই কথা কি লিখি কৰিছে কম পৰাই ইতিয়া মই প্ৰশ্ন লাগে প্ৰশ্ন ওপৰ ভিত্তি কৰি মই বল উঠাম ইতিয়া মই ইতিয়া মই গমৰে মই কেনে পাৰ কথা কব লাগে বুঝি পাইছেনে মই এটা অভাৰভিউটা দিছো এটা মানে পয়সা নিতে মই কোৱা কথা কি কো বা তোমালোকৰ মনত থকা কষ্ট কৰা আৰু এই কষ্টটো সামনে দিব আৰু পূৰ আলোচনা কৰিম আৰু এই এটা কথা যি কৰে কষ্ট কৰিছে এখিনি মন দি মিলিব তোমালোকে পূৰ মন দি মিলিবা আৰু এটা কথা মনত ৰাখা হয় পাঁচ মিনিট এঘণ্টা টাইম হয় এই কথাটো অলপ দীঘলীয়া হ'ব গতিকে এই দীঘলীয়া সময়টো তোমালোকে ভৱিষ্যতে যে কামত আহিব বুলি ভাবি লোৱা আজি এইখিনি কথা উপলব্ধি নকৰিবা পাঁচ বছৰ পিছত বা তিনি বছৰ পিছত গম পাবা যে এই অনুষ্ঠানটো চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থাই আয়োজন কৰা অনুষ্ঠান তোমালোকৰ জীৱনটো কেনেবা পৰিৱৰ্তন কৰিলে তোমালোকে তিনি বছৰ বা পাঁচ বছৰ পিছত গম পাবা এতিয়া তোমালোকে চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থাক ধন্যবাদ দিবলৈ বিচাৰিবা যে এই অনুষ্ঠানটো উপস্থিত থকাৰ কাৰণে আজি মই এনেকুৱা এটা অৱস্থাত উপস্থিত হ'বলৈ সক্ষম হৈছো 100% চিয়'ৰ এতিয়া মোক প্ৰশ্ন কৰা শিক্ষা গ্ৰহণ কৰিব পৰা অভিভাৱক আছে নিশ্চয় ক'ব আমি যেন আলোচনা কৰিম আৰু এনেকুৱা নহয় যে মৰম কৰা কথাটোৱে এটা অন্যান্য শুদ্ধ আমি গুৱাহাটীৰ পৰা চাবত কোনোবাই কাজিৰঙালৈ যাব লাগে বিভিন্ন উপায় আছে কোনোবাই বাছেৰে যাব পাৰে কোনোবাই ট্ৰেইনেৰে যাব পাৰে কোনোবাই নিজৰ গাড়ীৰে যাব পাৰে আমাৰ লক্ষ্যটো হ'ল যে কাজিৰঙা যাব লাগে গতিকে আমাৰ ছাত্ৰ ছাত্ৰী সকলোৱে বুজিছে যে জীৱন পথত আগুৱাই যাব লাগে ৰাস্তা বিভিন্ন আছে তোমাৰ যদি ট্ৰেফিক জাম আছে আমি বেলেগ ৰাস্তা হৈ যাওঁ গতিকে কথা ৰৈ গ'ল এতিয়া এনেকুৱা নহয় যে মই কোৱা কথাখিনি এনেকুৱা কথা ক'ব দিওঁ মই ৰাস্তাবিলাকৰ কথাই কৈছো আৰু এনেকুৱা নহয় যে মই কোৱাতে সকলোৱে মানিব লাগিব সকলোৱে নিজৰ বিশ্বাস বিশ্বাসৰ সামৰ্থ্য আছে তোমালোকে নিজে কথাখিনি ভাবি চাওক মই কোৱা কথাখিনি শুদ্ধ হয় নহয় আৰু তোমালোকে ঘৰত গৈ মই কোৱা কথাখিনি অন্তত নোট বুকত কাৰ্ডটো হিচাপে লিখি ৰাখিবা যদি তোমালোকে স্কুলত মেগাজিনত মেগাজিনত দিয়া বা বাতৰি কাকতত লিখা বা ক'ৰবাত লিখা তেতিয়া সেইখিনি কথা তোমালোকৰ কিমান মনত থাকিলে কাৰণ দহজন যাতে উপকৃত হ'ব আমি ভাল কথাবিলাক ভাল খবৰবিলাক আমি যিমান পাৰি জনাব লাগে অকল বেয়া কথাবিলাক তেতিয়া যদি আমি যদি গণ্ডগোল হৈ যায় তেতিয়া হয়তো গোটেই টিভি চেনেলবিলাক আহি যাব কিন্তু আমি ভাল কথা হ'লে আমাৰ এইবিলাক কথা হ'লে মানে আনহাতে নাহে যদি আমি ইয়াত যদি কিবা এটা গণ্ডগোল হৈ যায় যদি তেতিয়াহ'লে গোটেই টিভি চেনেল আহি যাব পাব্লিক মানুহ আহি যাব গতিকে আমিয়ে আমি ভাল কথাবিলাক আমিয়ে নিজে ভাইৰেল কৰিব লাগে ভাইৰেল কি যে কয় যে আমি নিজৰ কথা আমি যদি চেম টাইপ যে আমি যদি ইমান লগে এশ ডেৰশ জন তোমালোকে যদি এশ ডেৰশ জন তোমালোকৰ যদি বন্ধু বান্ধৱ তোমাৰ এনেকৈ চেম টাইপত যদি লাখৰ মাজতে আমি কথাখিনি বিয়পাই দিব পাৰোঁ এতিয়া সকলোৱে ভাল হওকচোন পৰীক্ষাত তুমি লিখিবা তোমালোকৰ কোনো কাঢ়ি দিব নোৱাৰে ইণ্টাৰভিউ তুমি দিবা তোমালোকৰ কোনো কাঢ়ি দিব নাই এতিয়া মই বলজিত প্ৰভাৱ এই কথাখিনি কৈছোঁ হাজাৰ হাজাৰ লগ এটা পিডিএফকে প্ৰণাম দিয়া মই যিকেইজন সেইখিনিৰ পৰা কোনো কাঢ়ি দিব নোৱাৰে গতিকে কথাটো হ'ল যে তুমি যদি ভাল তোমাক হয়তো নিশ্চয় চাকৰি পালে বন্ধুত্ব বিবেচনা কৰিব এতিয়া মই যদি ভালদৰে কথা কৈছো হয়তো মোক আৰু এশখন এনেকুৱা ধৰণৰ কৰ্মশালালৈ আমন্ত্ৰণ জনালো গতিকে এনেকুৱা কথা ভাবিব নালাগে ভয় খাব নালাগে যে এই মই কথাখিনি কৈ দিম বেলেগে গম পাব নেকি বেলেগে চাকৰি দিব সেই তুমি ইণ্টাৰভিউ দিবা তুমি লিখিবা এডমিশ্যন তুমি তুমিহে জানিবা গতিকে এনেকুৱা নহয় যে তোমাক ভয় খাব নালাগে তুমি যিমানেই মিলাই দিবা এনেকুৱা ইনফৰ্মেশ্যন দিবা সিমান তোমাৰ মনটো ভাল লাগিব এতিয়া মই ইয়াত আহি পেলাই মই জীৱনটো ভাল লাগিছে অন্তত মই এশ ডেৰশ ছাত্ৰ ছাত্ৰী মই জনা কিছু কথা ক'বলৈ পাৰিছোঁ গতিকে সেইটো তোমালোকৰ মানসিক তৃপ্তিৰ কিছুমান কথা আছে এনেকুৱা নহয় যে অকল টকা পইচাৰ চব কথা নহয় অকল নম্বৰতে চব কথা নহয় এইখিনি কথা যদি মনত ভাবি লওঁ নিশ্চয় আমাৰ সমাজখন আমাৰ ৰাজ্যখন ৰূপত দুটাই আগুৱাই যাব চৰকাৰে কোনো কাম কৰিব নোৱাৰে যদি জনসাধাৰণে সহায়োজিত নহয় চৰকাৰটো কোনো বস্তু নাই আমিয়ে চৰকাৰ পাতিছোঁ আমিয়ে চৰকাৰ ভাঙিছোঁ গতিকে আমি চৰকাৰৰ আগুৱাই যাব খোজা মই বাৰে বাৰে কৈছোঁ কোনো চৰকাৰে এশ শতাংশ চৰকাৰী চাকৰি নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে গতিকে আমি চৰকাৰী চাকৰি এখন কৰি দিব নহ'ব আমি যেনেকৈ পাৰোঁ সেইদৰে আমি আগুৱাই যাবলৈ চেষ্টা কৰিব লাগিব এতিয়া মোক এতিয়া অফিচিয়েলি মই প্ৰথম মিনিটে কৈছোঁ মোক এতিয়া সেই হোৱা নাই মই কুৱেশ্যন নুসুধিলে মই নিজে আৰু মাতি মাতি কুৱেশ্যন ল'ম কিন্তু মোক কুৱেশ্যন লাগে এতিয়া ইয়ালৈ আহিছোঁ আহি পেলাই চোৱা তাত কোৱাটো ইয়াত কোৱাটো ডিফাৰেঞ্চ আছে ইয়ালৈ আমাৰ নামটো কোৱা মোক প্ৰশ্নটো কৰা আহি যোৱা পাত পাই পাত নামটো কবা ওপৰলৈ আহিবা ষ্টেজৰ ওপৰত আহিবা তেতিয়া চবেই দেখা পাওঁ
Hello, hello. Namaskar, my name is Sujan Prakar. My Bortoman, Guwahati Technical College or LLB first semester student. But sir, my Kenya Porto number, they do cast reservation. Hey, what would happen to you? And then, how much did you put about the cast reservation and Hitler money Kenya and Porto? Both in his original thing, so I put our bottom of the way. Because I wanted to এই যেটা সংবিধানৰ এটা সিস্টেম কৰিছে যেটো যেটো মই সংবিধানৰ লগত জড়িত নহয় বা মই যেটো কোনো পলিটিকেল লিডাৰ নহয় বা কোনো মই এমপি এমএলএ নহয় যে গৈ পেলাই মই পাৰ্লিয়ামেণ্টত গৈ পেলাই বিষয়টো বিষয়ে অপোজ কৰিম হয় এতিয়া এইটো আমাৰ যিটো ৰিজাৰ্ভেশ্যন চিষ্টেমটো কৰিছে এই ৰিজাৰ্ভেশ্যন কি হৈছে আমি বছৰ পিছত বছৰ সেই সুবিধাসমূহ মানুহখিনি একেখিনি লৈ আছে কথাটো আছিলে কি প্ৰথমৰ উদ্দেশ্যটো আছিলে এনেকুৱা ধৰণৰ যে ৰিজাৰ্ভেশ্যনটো কৰিব যিসকল বিভিন্ন জনগোষ্ঠীয় বা বিভিন্ন সম্প্ৰদায়ৰ মানুহে যিসকল আৰ্থিকভাৱে বা বেকৱাৰ্ড হৈছে তেওঁলোকক আপডেট কৰিব পাৰে এতিয়া কোনোবা যদি এছ টি কেটেগৰীৰ কোনোবা আই এছ অফিচাৰ হৈছে আই টি এছ অফিচাৰ আছে তেওঁলোকৰ সন্তানসকলেও এনেকুৱা ধৰণৰ সুবিধাটো গ্ৰহণ কৰি আছে এইটো নিশ্চয় ভাল নহয় কিন্তু যিহেতু এইটো কথা আমি আলোচনা কৰিব আমাৰ হাতত এইখিনি কথা নাই গতিকে এইটো বস্তু মই আমি আলোচনা কৰিলে আমি তাৰ পৰা কল্পকো ৰিজাল্ট নাপাওঁ গতিকে মই ভাবোঁ যে যিসকলে জানি বুজি এই কথাখিনি লৈ আছে যিসকলে আই এছ অফিচাৰটো যদি এছ টি কেটেগৰীত আছিলে বা আই পি এছ অফিচাৰ তেওঁলোকৰ সন্তান যদি সেইখিনি সুবিধা পাইছে এইটো উচিত হোৱা নাই মই এই কথাটো চমুকৈ এইটোকে মই ক'ব বিচাৰিছোঁ আচলতে মই পঢ়া শুনাৰ ডাইৰেক্টলি এইটো অন্তৰ সম্পূৰ্ণ অলপ বিষয়টো যদি মোৰ আয়ত্ব ভিতৰত নাই গতিকে মই এইটো যদি মই ক'লেও এইটো এফেক্ট নহ'ব আৰু মই যদি ভৱিষ্যতে যদি কোনোবা এম পি হৈ পেলাই বা ৰাজ্যসভা লোকসভা হৈ তেতিয়া নিশ্চয় মই এইটো পিএইচডিটো সকলোতে সুবিধা আছে এতিয়া কথাটো হ'ল যে অকল পিএইচডিটো কৰিলে কি কাৰণে উদ্দেশ্য পিএইচডি কৰা যাব এতিয়া পিএইচডি আপোনাৰ কৰিলে কি হয় কোনোবা ল' কলেজ ইউনিভাৰ্চিটি ফেকাল্টি হ'বৰ কাৰণে এতিয়া উদ্দেশ্যটো কি হয় গুৱাহাটী ইউনিভাৰ্চিটি হওক ডিব্ৰুগড় ইউনিভাৰ্চিটি হওক নেশ্যনেল ল' ইউনিভাৰ্চিটি অসমতে আছে আমেৰিকাত আছে গতিকে সুবিধাটো আছে মাষ্টাৰ্ছ কৰাৰ পিছত আফটাৰ মানে আপোনাৰ ল' গ্ৰেজুৱেশ্যন মানে স্কোপবিলাক কেনেকুৱা হ'ব আপোনাৰ আসাম জুডিশিয়াল সার্ভিস এক্সামিনেশন এটা আছে যেটা মেজিস্ট্রেট হবৰ কাৰণে ল পাস কৰা হ'লে আসাম জুডিশিয়াল সার্ভিস এটা এক্সাম দিব লাগে সেইটো কোৱালিফাই কৰাৰ পিছত মেজিস্ট্রেট হ'ব পৰা যায় তাৰোপৰি যিমান পিএইচ আছে অইল ওএনজিচি এনটিপিসি সকলোতে এজন ল অফিচাৰ লাগে কৰি মই এইটো ক'ব বিচাৰিছোঁ যে ল পাস কৰাৰ পিছত অকল লোকালিটিয়ে নহয় তাৰ বাহিৰেও মেজিষ্ট্ৰেটকে আদি কৰি যিকোনো ঠিক আছে
धन्यवाद।